Thank you. So, Peter, dam to kiman hoise? Ta huruko accident ta hoy gol. To notun GoPro pratham to video le apnalako swagatam nese. To namaskar, namaskar koi dia dhuniyake. Koi dia? To aji Niharika na jay aji goi ase logot dujoni swali. Mane bhonti dujoni goi ase ephale dujoni ephale ase amar kumkum aru ephale ase amar ponami aru amar ba goi ase. Sarijon goi aso aji ekhon bihu kholmilam nahoy asolte bahoto agor je music school khon hei music school khon goi aso music school khon te aji eta program hobo khol goi aru ephale ba uthile dhuniyake hogol ready boriya ma jao bye bye so ghor kumba aluhi aise Niharika পকাক তামুল দি দিয়া দেই সো নতুন ভিডিও নতুন GoPro স্বাগতম কোয়ালিটি খুব বেয়া হইব সেটো আগোদিয়া কই জানো সো লেটস গো তো মজা কই দে পালো হি আৰু মাজতে এটা প্ৰবলেম দিলে মানে GoPro হি এবাৰ মই GoPro প্ৰথম ইউজ কৰনে গম পাইছিল যে মেমৰি কাৰ্ডটো যেন ফৰমেট মাইবলৈ দেখুৱাই দিয়ে মানে মেমৰি কাৰ্ডটো সাপোৰ্ট নকৰা হৈ যায় তেনেকুৱা ধৰণৰ প্ৰবলেম এটা হৈ গৈছিল বাটৰ হেৰি কৰনে গতিকে ভাবিছিলোঁ বাটৰ আপোনালোকক কেনে ভিউ মাজুলী মানে নতুনকৈ ৰাস্তা বনাইছিলোঁ বহুত ধুনীয়া ভিউ আছিলে ভিউটো দিম বুলি আছিলোঁ আৰু বাহন এতিয়া উঠি গ'ল অলৰেডি এফালে মোৰ ফোনটো লওঁ বাকী ভাবোঁ GoPro এইটো মিনি বক্সটো লৈ আনিছিলোঁ লগতে একো কাম নাই বাৰু তেতিয়ালৈকে মই বস্তু কেইটামান অনা নাই যিহেতু বস্তুকেইটা ল'বলৈ আছে কিন্তু লৈ আছোঁ অতি সোনকালে অনলাইন অৰ্ডাৰ দিছোঁ আহি যাব 12-10 দিনমান লাগে আমাৰ ইয়াত চ' এতিয়া ইয়াতে হ'ব ইমন মিউজিক এণ্ড ডান্স একাডেমি ইয়াৰ এই ওপৰত আছে ইয়াৰ ওপৰত চ' গৈ আছোঁ ইফালে দি দিছ ইজ ইমন মিউজিক এণ্ড ডান্স একাডেমি চ' ষ্টুডেণ্ট সকলো অহা নাই এতিয়া এইফালে আপোনালোকে চিত্ৰ কিছুমান চালোক নাই এইপিনে আমাৰ আছে ৰূপকৰ জ্যোতি প্ৰসাদ আগলা সেইফালে আছে আমাৰ ডক্টৰ ভূপেন হাজৰিকা আৰু সেইফালে আছে আমাৰ কলাগুৰু বিষ্ণু প্ৰসাদ ৰাভা আৰু এইফালে মানুহে মানুহৰ বাবে কি মজাকৈ কম্বিনেশ্যন লিখিছে আৰু সৌফালে যি চাই তেনেহ'লে তাতো ধুনীয়াকৈ চপি মজাকৈ আঁকি দিছে আৰু এইফালে কুমকুম কেনেকুৱা লাগিছে ফাৰ্ষ্ট টাইম আহিছে ভাল লাগিছে ভাল লাগিছে সেয়াও কেনেকুৱা লাগিছে ভাল লাগিছে এহেঁত দুজনী এবাৰ ফাৰ্ষ্ট টাইম আহিছে কাৰণ মিউজিক স্কুলৰ আগতে অহা নাই এইখন মিউজিক স্কুলত মই আহিছোঁ আগতে কিন্তু তাহেঁত অহা নাছিলে আৰু এইফালে চব ধুনীয়াকৈ আৰ্ট এইকেইটা আৰ্টটো মই আগৰ ভিডিঅ' এটাত দেখুৱাইছিলোঁ আৰু এইফালে যে আৰু ধুনীয়াকৈ লিখিছে আৰু এইফালে নিয়ম আনুৱলি ছাত্ৰ ছাত্ৰী আৰু অভিভাৱকসকলৰ বাবে এইটো মেইন আৰু এইফালে ওলাইছে আৰু সাজু হৈছে আহি আছে আমাৰ সকলোখিনি যেতিয়া আহিব ন তেতিয়া ধামাকা ভিডিঅ' হ'ব কাৰণ আজি কিবা কম্পিটিশ্যন টাইপত হ'ব আৰু এইফালে জাৰ্জ চাৰ্জ বহিবৰ কাৰণেও জেগা ৰাখিছে নেকি মই বহি দিম নিব কম্পিউটাৰক মই আমাৰ মিচিং গামোচাৰে সম্বৰ্ধনা জনাবলৈ সীমা দেউৰীক অনুৰোধ জনাইছোঁ আমাৰ টি ইউ আমাক বহুত সহায় কৰে আগতেও আগতে তেনেকৈ সি ব্লগ বনায় ভাগ্যজ্যোতি দত্ত তাক সম্বৰ্ধনা জনাবলৈ মই চামিলি ডেকা থেংক ইউ সবতকে টিকুট মানিজনী তো আভি এইখানে মজা আভি পেরেন্টস কা বাড়ি হ্যাঁ এইটোতো কোনো কোনোবাই বহুতে সেইটো বুজি নাপালে সেইটো মানে মৌ পাত্তা বনাই এতিয়া সেইকাৰণে অসমীয়াত কৰি দিব চক
সারকি বাড়ি হ্যাঁ তো ইয়ার আগৰ পৰা জেনেকে দি আমি এনেকে দি আহি পেলাই ফিল্ড এখনত বিহু মাৰিছিলোঁ এবাৰ তুলি কম যদিও পুনৰ বিহু মাৰি আৰু পূৰা সাজু এইফালে যি একাডেমি আছে তাৰে টিচাৰ হয় মানে ছাৰ এই কোনটো ডিপাৰ্টমেণ্ট আপুনি হেল্ল' নমস্কাৰ মই মডাৰ্ণ ডান্সৰ কাৰণে আহোঁ মোৰ ঘৰ ঢকুৱাখানা আৰু ভাইটি ব্লগ চাইছোঁ ভাল লাগে আৰু ছাৰৰ ডেন্সটো দেখিলে নহয় কি আছিলে মুকাৱালা মুকাৱালা ধন্যবাদ এক্সেলেণ্ট আচ্ছা ঠিক আছে লগ পাম লগ পাম আপোনাৰ ঘৰ ঢকুৱাখানা মোৰ ঢকুৱাখানা হুজগাঁও ঢকুৱাখানা পৰা আহি মাজুলীত ডান্স শিকাই আছোঁ দিছ ইজ পাৱাৰ আজি নিমন্ত্ৰণ জনালোঁ ঢকুৱাখানালৈ মোৰ একাডেমিলৈ মনোৰঞ্জন ডান্স একাডেমি ঢকুৱাখানা থানা ৰোডত আছে গতিকে আমি নেক্সট মাতিছোঁ আহিব লাগিব আৰু আপোনালোকে চাব ঢকুৱাখানাৰ মনোৰঞ্জন ডান্স নৃত্যশিল্পী হ'লে কেনেকৈ ধৰণে নৃত্য কিমান আছে ষ্টুডেণ্ট তাত প্ৰায় 130 ষ্টুডেণ্ট আছে তাত বেছি ধামাকা হ'ব গতিকে আমন্ত্ৰণ জনালোঁ থেংক ইউ দাদা ঠিক আছে চ' এতিয়া পূৰা মুকলি বিহুৰ ডান্স হ'ব পূৰা মজাকৈ চ' লেটছ গ' ধামাকা এতিয়া গছৰ তলৰ বিহু ষ্টাৰ্ট মানে অলপ ধেমালি আৰু এনেকৈ অলপ অলপ ধেমালি কৰিলোঁ আৰু ইয়াৰ পৰা যাওঁগৈ এতিয়া এইফালে আছে আমাৰ বাইদেউ বাইদেউটো চিনি পাইছে ইয়াৰ আগতে ভিডিঅ'টো দেখিছিলে গতিকে কি ক'ম বাইদেউ কি ক'ব আজি ফেৰেঙা অলপ অলপ ফেৰেঙা বিহু বতৰ যদিও আৰু আজি আপোনালোকক কিবা এটা বস্তু দেখাইছোঁ কি ক'ম মানে ইমন মিউজিক এণ্ড ডান্স একাডেমি যাৰ নামত মানে দিয়া হৈছে সেয়া ইমন এয়া হাই কৈ দিয়া হাই কৈ দিয়া হাই কৈ দিয়া হাই মানে বিহু ইমান ধুনীয়াকৈ মানে আমি নাচিবিকে আছিলোঁ তাৰ মাজতে এটা সৰুকৈ এক্সিডেণ্ট এটা হৈ গ'ল মানে এই যোন কাৰ কেনেকৈ হ'ল মোক কৈছোঁ মানে এই তাত গেট এখন আছিলে গেটখন চ' তেখেতে আহি পেলাই মানে খুন্দা মাৰিলে আৰু ইয়াৰ পৰা তেজ যিধৰণে বল বাকী কৃষ্ণ মানে তেজ এতিয়া অলপ ৰৈছে তাকে চেম্বাৰত গৈছে তাকে অলপ যাওঁ কিনো হৈছে চাই আহোঁগৈ অলপমান দুখ পাইছে আৰু ভাল হৈ যাব অলপ বেছি দিছে ঠিক হৈ যাব এতিয়া আমি গৈ থাকোঁ কাৰণ তেখেতটো ইপিনে যাব আৰু আমাৰো ঘৰত দেৰি হ'বতো চ' গৈ থাকোঁ এইফালে আহিছে আৰু মানুহ উঠিবলৈ বনাবলৈ মন যোৱা নাই ব্লগ আহিছিলোঁ চাৰিজন বা মই আৰু এইফালে ভণ্টি দুজনী আৰু এইফালে এতিয়া বাজনী এড হ'ল ইমন মিউজিক এণ্ড ডান্স একাডেমিৰ টিচাৰ হয় আৰু তেখেতে কিবা এটা চাকৰি পালে কি চাকৰি পালে বেংকত চাকৰি পালে গোটেই কৈ আছে চিপছ পেটি এতিয়া মেইন কথাটো হৈছে যে চিপছ পেটিৰ দামটো কিমান হৈছে দামটো হৈছে ছটকা হৈ গ'ল হোৱাটছএপৰ ষ্টেটাছ নহয় এইবাৰ মানে লাইভ দেখিলোঁ এইটো ছটকা হৈ গ'ল আৰু যাব লাগে এতিয়া খাব লাগে থেংক ইউ বা পাৰ্টিটো দিয়াৰ কাৰণে আগন্তুক আৰু অলপ আপগ্ৰেড হ'লে মানে যেতিয়া চাকৰিটো মানে হেৰিটো হ'ব ন প্ৰমোশ্যন হ'ব নিচেষ্টা কৰি পেলাই আকৌ খুৱাই মাতি দিব আমাৰ পাৰ্টি বাৰু পিছত পালোহি নিজৰ গাঁৱৰ এইফালে ভণ্টিজনী যায়গৈ কেনেকুৱা লাগিলে ভাল লাগিলে অ'কে যোৱা এতিয়া দৰ্জাখন খুলি দিব লাগিবতো মই ইয়াৰ পৰা খুলিব লাগিব